আজিৰে পৰা অসম সচিবালয়ত আৰম্ভ হৈছে ফেচ ৰিকগনিশ্যন এটেণ্ডেন্স ছিষ্টেম। আজি 2 নৱেম্বৰ আৰু আজিৰে পৰা প্ৰথম আৰম্ভ হৈছে অসম সচিবালয়ত এটেণ্ডেন্স এই প্ৰক্ৰিয়া, নতুন প্ৰক্ৰিয়া। অসম সচিবালয়ত 2 নৱেম্বৰ অৰ্থাৎ আজিৰে পৰা প্ৰৱৰ্তন হৈছে ফেচ ৰিকগনিশ্যন এটেণ্ডেন্স ছিষ্টেম। সচিবালয়ৰ কৰ্মচাৰীয়ে কাৰ্যালয়ত প্ৰৱেশ কৰিব লাগিব পুৱা 9:45 আৰু প্ৰস্থান কৰিব পাৰিব আবেলি 5 বজাত। অৱশ্যে জানিব পৰা মতে এতিয়াও প্ৰত্যেকটো বিভাগৰ বাবে সেই নিয়ম কাৰ্যকৰী হোৱা নাই, আৰু লগতে চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলৰ পৰা ছুপাৰিণ্টেণ্ডেণ্ট লেভেলৰ যিসকল আছে কৰ্মচাৰী, তেওঁলোকৰ বাবেহে এই নিয়মটো প্ৰযোজ্য হৈছে। এইটো যিখিনি আপোনাৰ ছুপাৰিণ্টেণ্ডেণ্টৰ তলৰ মানে ছেকশ্যন অফিচাৰৰ তলৰ তেখেতসকলৰ কাৰণে গ্ৰেড 4ৰ পৰা কৰা হৈছে আপ টু ছুপাৰিণ্টেণ্ডেণ্ট। নিৰ্ধাৰিত সময়ৰ পিছত কাৰ্যালয়লৈ আহিলে বা আগতে কাৰ্যালয় এৰিবলৈ কৰ্তৃপক্ষৰ অনুমোদন ল'ব লাগিব। অৱশ্যে এই ব্যৱস্থা কাৰ্যকৰী হৈছে চতুৰ্থ বৰ্গৰ কৰ্মচাৰীৰ পৰা অধীক্ষক পৰ্যায়লৈকে। নিৰ্দেশনা ওলাইছে, সেই নিৰ্দেশনাটোত কোৱা সেই ধৰণৰ এটা অপশ্যন বা তেওঁলোকৰ বাবে এটা সুযোগ দিয়া হৈছে যে যিসকলৰ কিছু 10-15 মিনিট সময় যদি তেওঁলোকৰ পলম হয়, কিয় পলম হৈছে তেওঁলোকে সেই কথাখিনি জনাব লাগিব কৰ্তৃপক্ষক, আৰু সেইখিনি তেওঁলোকৰ বাবে মাৰ্চি কৰা হ'ব। কিন্তু আৰম্ভণিৰ দিনাই লাগিল কেনা। প্ৰথম দিনাই বিকল হ'ল চি ব্লকৰ ফেচ ৰিকগনিশ্যন এটেণ্ডেন্স ছিষ্টেম। আহিছিলোঁ টাইমত আমাৰ ব্লকৰ তলততো কাম কৰা নাছিলে, আকৌ বেলেগ ব্লকত গৈ দিব লগা হ'ল, ব্লকে ব্লকে কাম কৰা নাই গোটেইখিনি। 9:41 আহিছোঁ, এটেণ্ডেন্সটো সোমাইছেগৈ 9:40 সোমাইছে। এতিয়া প্ৰশ্ন হৈছে সময়ৰ নিয়মানুবৰ্তিতা বৰ্তাই ৰাখিবলৈ আৰম্ভ কৰা এই ব্যৱস্থা কিমান দিনলৈ সঠিকভাৱে কাৰ্যকৰী হয়, সেয়া হ'ব লক্ষণীয়। মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আজিৰে পৰা অসম সচিবালয়ত আৰম্ভ হৈছে ফেচ ৰিকগনিশ্যন এটেণ্ডেন্স ছিষ্টেম। আজি 2 নৱেম্বৰ আৰু আজিৰে পৰা প্ৰথম আৰম্ভ হৈছে অসম সচিবালয়ত এটেণ্ডেন্স এই প্ৰক্ৰিয়া, নতুন প্ৰক্ৰিয়া। অসম সচিবালয়ত 2 নৱেম্বৰ অৰ্থাৎ আজিৰে পৰা প্ৰৱৰ্তন হৈছে ফেচ ৰিকগনিশ্যন এটেণ্ডেন্স ছিষ্টেম। সচিবালয়ৰ কৰ্মচাৰীয়ে কাৰ্যালয়ত প্ৰৱেশ কৰিব লাগিব পুৱা 9:45 আৰু প্ৰস্থান কৰিব পাৰিব আবেলি 5 বজাত। অৱশ্যে জানিব পৰা মতে এতিয়াও প্ৰত্যেকটো বিভাগৰ বাবে সেই নিয়ম কাৰ্যকৰী হোৱা নাই, আৰু লগতে চতুৰ্থ বৰ্গৰ কৰ্মচাৰীসকলৰ পৰা ছুপাৰিণ্টেণ্ডেণ্ট লেভেলৰ যিসকল আছে কৰ্মচাৰী, তেওঁলোকৰ বাবেহে এই নিয়মটো প্ৰযোজ্য হৈছে। এইটো যিখিনি আপোনাৰ ছুপাৰিণ্টেণ্ডেণ্টৰ তলৰ মানে ছেকশ্যন অফিচাৰৰ তলৰ তেখেতসকলৰ কাৰণে গ্ৰেড 4ৰ পৰা কৰা হৈছে আপ টু ছুপাৰিণ্টেণ্ডেণ্ট। নিৰ্ধাৰিত সময়ৰ পিছত কাৰ্যালয়লৈ আহিলে বা আগতে কাৰ্যালয় এৰিবলৈ কৰ্তৃপক্ষৰ অনুমোদন ল'ব লাগিব। অৱশ্যে এই ব্যৱস্থা কাৰ্যকৰী হৈছে চতুৰ্থ বৰ্গৰ কৰ্মচাৰীৰ পৰা অধীক্ষক পৰ্যায়লৈকে। নিৰ্দেশনা ওলাইছে, সেই নিৰ্দেশনাটোত কোৱা সেই ধৰণৰ এটা অপশ্যন বা তেওঁলোকৰ বাবে এটা সুযোগ দিয়া হৈছে যে যিসকলৰ কিছু 10-15 মিনিট সময় যদি তেওঁলোকৰ পলম হয়, কিয় পলম হৈছে তেওঁলোকে সেই কথাখিনি জনাব লাগিব কৰ্তৃপক্ষক, আৰু সেইখিনি তেওঁলোকৰ বাবে মাৰ্চি কৰা হ'ব। কিন্তু আৰম্ভণিৰ দিনাই লাগিল কেনা। প্ৰথম দিনাই বিকল হ'ল চি ব্লকৰ ফেচ ৰিকগনিশ্যন এটেণ্ডেন্স ছিষ্টেম। আহিছিলোঁ টাইমত আমাৰ ব্লকৰ তলততো কাম কৰা নাছিলে, আকৌ বেলেগ ব্লকত গৈ দিব লগা হ'ল, ব্লকে ব্লকে কাম কৰা নাই গোটেইখিনি। 9:41 আহিছোঁ, এটেণ্ডেন্সটো সোমাইছেগৈ 9:40 সোমাইছে। এতিয়া প্ৰশ্ন হৈছে সময়ৰ নিয়মানুবৰ্তিতা বৰ্তাই ৰাখিবলৈ আৰম্ভ কৰা এই ব্যৱস্থা কিমান দিনলৈ সঠিকভাৱে কাৰ্যকৰী হয়, সেয়া হ'ব লক্ষণীয়। মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।